Hello, Bondhokol. Welcome back to my channel. Bondhokol, apnolok hokolor karone akota bhal khobor dibo bisarisu video tut. 2023 borhot July mahot akobar onusthito hobole koi ase CTET. So apnoloke itimodde jane je ahom sarkare CTETok applicable korise jobor karone CTETok allow kora hoise. So hey mome CTET dibo bisara hokolor karone bohute bhal khobor utsahjonok khobor eta ahi porise. যেহেতু আপোনালোকে জানে যে অসম চৰকাৰে অসম টেট দুবছৰৰ কাৰণে বেন কৰি দিছে যাৰ ফলত এতিয়া যিমানবাৰ ৰিক্ৰুটমেণ্ট হ'ব সেই চিটেটৰ ফালৰ পৰাহে লোৱা হ'ব সো সেই কাৰণে যি অকল প্ৰাৰ্থীয়ে এতিয়ালৈকে অসম টেট বা চিটেট কোনো এটা পাছ কৰিব পৰা নাই বা যি অকলে পাছ কৰিছে কম নম্বৰ লৈ পাছ কৰিছে সেই অকলৰ কাৰণে আকৌ এবাৰ ভাল খবৰ আহিছে যে চিটেট জুলাই 2023 অনুষ্ঠিত হ'বলৈ গৈ আছে তার অনলাইন আবেদন প্রক্রিয়া ইতিমধ্যে আরম্ভ হয়ে গেছে নোটিস আকারে আপনার মই দেখাম সো বন্ধুসকল মই আছো ইতিমধ্যে সেন্ট্রাল টেটর অফিসিয়াল ওয়েবসাইটত মই আপনার এটা দেখাই আছো যে মই ইতিমধ্যে CTET.NIC.IN এখন ওয়েবসাইট ভিজিট করছো ইয়ারপরা যদি মই অল্প স্ক্রোল ডাউন করে অল্প আহো তেনহলে আপনার এটা দেখা পাব যে পাবলিক নোটিস বলে CTET জুলাই 2023 সো ইয়াতে যদি আপনাদের ক্লিক করে নোটিসখন আপনাদের লক্ষ্য করিব পারিব ইয়াতে গোটেই ডিটেলস দিয়া আছে পাবলিক নোটিস যে কম্পিউটার বেসড টেস্ট অনুষ্ঠিত হব জুলাই আগস্টত এতিয়ালৈকে যেহেতু ফিক্সড ডেট কিন্তু মেনশন করা নাই যদিও ইয়ার অনলাইন আবেদন প্রক্রিয়া ইতিমধ্যে আরম্ভ হয়ে গেছে ইয়াতে আপনাদের দেখা পাইছে 27/4/2023 আজির পৰা এই অনলাইন প্রক্রিয়া আরম্ভ হয়ে গেছে এই আবেদন প্রক্রিয়া এমালৈ চলি থাকিব 26/5/2023 লৈকে এই আবেদন প্রক্রিয়া চলি থাকিব আপোনালোকে আবেদন কৰিব পাৰিব সো ইয়াৰ কাৰণে কিমান টকা আপোনালোকৰ পে কৰিব লাগিব এই কথাও ইয়াতে মেনশন কৰা আছে যদি আপুনি জেনেৰেল ওবিসিৰ কেটাগৰি হয় আৰু পেপাৰ 1 বা পেপাৰ 2 যিকোনো এটাৰ কাৰণে যদি আপুনি আবেদন কৰে তেনেহলে আপোনাৰ 1000 ৰুপিছ লাগিব আৰু যদি আপুনি বোৰ্ড পেপাৰৰ কাৰণে আবেদন কৰিব বিচাৰিছে তেনেহলে আপুনি জেনেৰেল কেটাগৰি হলে 1200 টকা লাগিব এছচি এছটি ডিফৰেণ্ট এবলড পাৰ্সন পিডব্লিউডি কেটাগৰিৰ কাৰণে 500 লাগিব যদি আপুনি এটাত আবেদন কৰে আৰু যদি আপুনি বোধ কৰে তেনেহলে 600 ৰুপিছ লাগিব সো আপোনালোকে যিমান সোনকালে পাৰে ইয়াৰ বাবে আবেদন কৰিব আদাৰৱাইজ আপোনাৰ কিন্তু পছন্দৰ চিট নোহোৱা হৈ যাব ফিল আপ হৈ গ'লে আপুনি কিন্তু বেলেগ এখন চিটি আপোনাৰ হয়তো দূৰত পৰিব পাৰে হয়তো বা আপুনি নিজৰ পছন্দৰ চিটিত চিলেক্ট কৰিব নোৱাৰিব হয়তো আপোনাৰ ডিব্ৰুগড়ত পৰিব পাৰে আপোনাৰ নহ'লে শিলচৰত পৰিব পাৰে নহ'লে আপুনি ৱেষ্ট বেংগলত দিব লাগিব সো যিমান সোনকালে পাৰে আপুনি এপ্লিকেশ্যন কৰিব আৰু পে'মেণ্ট কৰি চিট বুক কৰি ল'ব আপোনালোকে অতি সোনকালে এপ্লিকেশ্যন কৰক এটা ভাল অপৰচুনিটি সকলৰ কাৰণে যিসকলৰ নম্বৰ বৃদ্ধি কৰাৰ ইচ্ছা আছে যিসকলে বাৰে বাৰে বঞ্চিত হৈছে টেটত সেইসকলৰ কাৰণে ভাল এটা সুযোগ